বুলি ক আৰু আজিলৈকে এটা হাতত বস্তু দিয়া নাই নেলাগে যা থাক তই এনেকৈ গছতে আজি অ সেইদিনাখন কিন্তু মোক ৰমেনে এপাত খাৰু দিছিলে ৰমেনে ললিতাক মেখেলা চাদৰ দিছে তই জলিছ আজিলৈকে মোক কিবা দিছ অ শুন সেইদিনাখন কিন্তু মোক ৰমেনে এপাত খাৰু দিছিল খাৰুপাত কিন্তু পিন্ধাই দিছিল তাতে মোৰ হাতখন লাগিল জানিবা তাত তোৰ প্ৰব্লেমটো ক'ত হৈছে প্ৰব্লেম নহয় অ প্ৰব্লেম কি কি কৈছ অ ঠিক আছে হ'ব দে প্ৰব্লেম প্ৰব্লেম মই আজিৰ পৰা তোৰ চলে নাহো কেতিয়াও নাহো থাক তই এনেকৈ গছতে আউজি নালাগে নালাগে মোক আজিৰ পৰা তই দিয়া বস্তু একোৱেই নালাগে যা যা হাসিনি তুমি চহৰ পৰা কেতিয়া আহিলা তুমি দেখোন কৈছে পৰহি আহিম বুলি তুমি আগতে আহিলা মোক খবৰটো নিদিলা নহয় দিয়া না কালাৰটো কি কেনেকুৱা পেটাৰ্ণটো মোৰ ইমান চাবলৈ মন গৈছে দিয়া না তোৰে ভাল যেতিয়াই মন যায় আকাশত উৰি ফুৰিব পাৰ মোক চাচোন একোকে কৰিব নোৱাৰো চাবি এদিন ময়ো তোৰ নিচিনাকৈ আকাশত উৰি ফুৰিম কিন্তু এটা কথা খাটাং এইডালৰ লগত কেতিয়াও নাথাকো কথাতে কয় ভাষা কয় আঠানব্বই পাপে জ্বর নিরানব্বই পাপে
জানি লবি খুনি লবি মাদি বিকানি তয় লড অসালি জারি নিজ বুলি মুক তয় ধট অসালি জারি নিজ বুলি মুক তয় ধট অসালি জারি নিজ বুলি মুক তয় ধট অসালি জারি নিজ বুলি মুক তয় ধট